হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বগৰীৰ আচাৰ এটা টেষ্টি ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। বগৰীৰ আচাৰ আমাৰ সকলোৰে প্ৰিয়। কিছুমানে বগৰীৰ টেঙা জ্বলা আচাৰটো খাবলৈ ভাল পায় আৰু কিছুমানে মিঠা আচাৰটো বনাই খাবলৈ ভাল পায়। এই বগৰীৰ আচাৰটো আপোনালোকে খুব সহজতে বনাব পাৰিব আৰু এই আচাৰটো খাবলৈও খুব টেষ্টি হয়। বগৰীৰ আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই কেঁচা বগৰী আধা কেজি লৈছোঁ। এই বগৰীখিনি আগতে ধুই ভালদৰে পানীখিনি শুকুৱাই লৈছিলোঁ। ইয়াতে দুই এটা অলপ পকা বগৰীও আছে, কিন্তু বগৰীকেইটাৰ ভিতৰটো বেছিকৈ পকি যোৱা নাই। আচলতে এই আচাৰটো কেঁচা বগৰী ব্যৱহাৰ কৰিয়ে বনোৱা হয়। এতিয়া বগৰীখিনি ঠাৰিখিনি এৰুৱাই কাটি ল'ম আৰু এয়া কেইটামান ৰঙা জলকীয়া লৈছোঁ। জলকীয়াকেইটাও ঠাৰিৰে সৈতে ধুই আগতে ভালদৰে শুকুৱাই লৈছিলোঁ। আচাৰত দিয়া জলকীয়াখিনি ঠাৰিৰে সৈতে ধুই ল'ব লাগে। ঠাৰিৰে সৈতে ধুলে জলকীয়াখিনিৰ ভিতৰত পানী নোসোমোৱাকৈ থাকে। এতিয়া এইখিনিও কাটি ল'ম। গোটেইকেইটা বগৰী মই ঠাৰিখিনি এৰুৱাই ল'লোঁ। এতিয়া এইখিনি কাটি ল'ম। বগৰীকেইটা এনেকৈ ৩-৪ ডোখৰ মানকৈ কাটি লৈছোঁ। আৰু বগৰীৰ গুটিখিনিও আচাৰ দিবলৈ ব্যৱহাৰ কৰিম। এয়া মই গোটেইখিনি বগৰী কাটি ল'লোঁ আৰু এয়া কাটি লোৱা জলকীয়াকেইটাও ইয়াতে দি লৈছোঁ। এইখিনি অলপ মিলাই লৈছোঁ। এয়া এচামুচ হালধি বগৰীখিনি দি ল'লোঁ। নিমখ 2 চামুচ দিছোঁ আৰু এয়া এচামুচ জলকীয়া গুড়ি দিছোঁ। লগতে এয়া 3 চামুচ মিঠাতেল দি ল'লোঁ। এইখিনি এবাৰ মিলাই লৈছোঁ। এই মিঠাতেলখিনি মই গৰম কৰি ঠাণ্ডা হোৱাৰ পিছত ব্যৱহাৰ কৰিছোঁ। ইয়াতে দিয়া জলকীয়াৰ পৰিমাণ আপোনালোকে নিজে ভাল পোৱা ধৰণেৰে অলপ কম বেছি কৰি ল'ব পাৰে। এতিয়া এই বগৰীখিনি অলপ ৰ'দত দিম। বগৰীখিনি মই ডাঙৰ প্লেট এখনত বহলাই দিছোঁ। এতিয়া এইখিনি 1-2 দিনৰ বাবে অলপ ৰ'দত শুকাবলৈ দিম। ৰ'দ নাথাকিলে আপোনালোকে এইখিনি ফেনৰ তলতো শুকাবলৈ দিব পাৰে। বগৰীখিনি ৰ'দত দিয়াৰ পিছত আচাৰ দিবলৈ মছলাখিনিও বনাই ল'ম। পেন এখন গেছত বহুৱাই দিছোঁ। ইয়াতে 2 চামুচ চফ গুটি দি ল'লোঁ। এচামুচ গোটা ধনিয়া গুটি দিছোঁ। গোটা জিৰা এচামুচ দিছোঁ। মেথি এচামুচ দিলোঁ। আধা চামুচ আজৱাইন দিছোঁ আৰু লগতে এয়া এচামুচ সৰিয়হ গুটি দি ল'লোঁ। এতিয়া এইখিনি গেছৰ কম জুইত সেমেকা ভাপটো যোৱালৈ 1-2 মিনিটমান লৰাই ভাজি ল'ম। 1.5 মিনিটমান ভজাৰ পিছত মছলাখিনিৰ পৰা সেমেকা ভাপটো নোহোৱা হৈ আহিছে। এইখিনি ভজা হৈ গৈছে। এতিয়া এইখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত গুড়ি কৰি ল'ম। এয়া দেখিছেনে মছলাখিনি মই খুন্দনাটোত গুড়ি কৰি ল'লোঁ। আচাৰত দিম বাবে মছলাখিনি মই বেছি মিহিকৈ গুড়ি কৰি লোৱা নাই। মছলাখিনি এনেকুৱা অলপ গুড়ি কৰি ল'লে হৈ যাব। এই মছলাখিনি পিছত ব্যৱহাৰ কৰিম। এইফালে আচাৰ দিবলৈ মিঠাতেলখিনিও গৰম কৰি ল'ম। কেৰাহী এটাত 1 কাপ মিঠাতেল দি ল'লোঁ। ইয়াতে প্ৰায় 150 গ্ৰামমান মিঠাতেল লৈছোঁ। তেলখিনি ভালদৰে গৰম হৈ আহিছে। এতিয়া এই তেলখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পিছত ব্যৱহাৰ কৰিম। এদিন ৰ'দত দিয়াৰ পিছত এয়া চাওক বগৰীখিনি অলপ শুকান হৈ পৰিছে। এইখিনি ইয়াতকৈ বেছি শুকান কৰি পেলাব নালাগে। বগৰীখিনি বেছিকৈ শুকাই গ'লেও আচাৰত দিয়া মছলাৰ তেলখিনি ভিতৰলৈ নোসোমাব পাৰে। এতিয়া ডাঙৰ বাটি এটাত বগৰীখিনি লৈ লৈছোঁ। ইয়াতে বাকী মছলা আৰু তেলখিনি মিলাই ল'ম। এয়া এচামুচ ক'লা নিমখ দি ল'লোঁ। ক'লা নিমখ নাথাকিলে নিদিয়াকৈও বনাব পাৰিব। কাশ্মীৰী জলকীয়া গুড়ি এচামুচ দিছোঁ আৰু এইখিনি আগতে গুড়ি কৰি লোৱা মছলাখিনিও দি ল'লোঁ। মছলাখিনি দি এবাৰ মিলাই দিছোঁ। গোটেইখিনি মিক্স কৰি লোৱাৰ পিছত আপোনালোকে আচাৰত দিয়া নিমখৰ পৰিমাণটো এবাৰ টেষ্ট কৰি ল'ব পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এয়া ঠাণ্ডা কৰি লোৱা মিঠাতেলখিনিও দি ল'লোঁ। গোটেইখিনি আকৌ এবাৰ মিলাই ল'ম আৰু এয়া একেবাৰে শেষত ডাঙৰ চামুচেৰে 2 চামুচ ভিনেগাৰ দি ল'লোঁ। ভিনেগাৰখিনি দি এবাৰ আকৌ মিলাই দিছোঁ। ভিনেগাৰ অলপ দি ল'লে আচাৰখিনি বছৰ দিনলৈ ভালে থাকিব। ভিনেগাৰ নিদিলে আচাৰখিনি বেছি দিনলৈ সংৰক্ষণ কৰিব পৰা নাযায়। আৰু এয়া মোৰ বগৰী আচাৰখিনি বনোৱা হৈ গ'ল। বগৰী আচাৰখিনি গ্লাছৰ বটল এটাত অলপকৈ ভৰাই লৈছোঁ। এই বটলটো মই আগতে ভালদৰে ধুই শুকুৱাই লৈছিলোঁ। আচাৰ থোৱা বটলটোত যাতে পানী একেবাৰে নাথাকে সেইটো চাই ল'ব। বগৰীৰ এই আচাৰখিনি লগে খাবলৈ ভাল নালাগিব। আচাৰখিনি প্ৰায় 10-15 দিনমানলৈ ৰ'দত দি থাকিব লাগিব। তাৰপিছতে আচাৰখিনি খাবলৈ সোৱাদ লগা হৈ আহিব। আচাৰৰ তেল আৰু মছলাখিনি চামুচ এখনেৰে ভালদৰে মাজে মাজে মিক্স কৰি থাকিব লাগে।
এই আচাৰখিনি প্ৰায় বছৰ দিনলৈ ভালে থাকে। তেতিয়াহ'লে আজিৰ বগৰী আচাৰৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।